বিনামূলীয়াকৈ পাব বিশ লাখ টকাৰ সুবিধা জানক কেনেকৈ যদি আপোনাৰ বেংকত একাউণ্ট আছে তেনেহ'লে আপোনালোকে কেনেকৈ বিশ লাখ টকা পাব যদি এই বেংকত একাউণ্ট আছে অৰ্থাৎ কোন বেংকত একাউণ্ট থাকিলে আপোনালোকে বিনামূলীয়াকৈ বিশ লাখ টকা পাব সেই বিষয়ে সবিশেষ জনাম এই একাউণ্টৰ নাম পি এন বি মাই চেলাৰী একাউণ্ট ইয়াত বেংকৰ ফালৰ পৰা গ্ৰাহকক বিভিন্ন ধৰণৰ সুবিধা প্ৰদান কৰা হৈছে জানোৱা হওক ইয়াৰ সবিশেষ বা এই একাউণ্টৰ সবিশেষ তো এই একাউণ্ট আপোনালোকে কেনেকৈ পাব বা কোনসকলে এই সুবিধা পাব ইয়াৰ সবিশেষ জানোৱা হওক যদি আপুনি পাঞ্জাৱ নেশ্যনেল বেংক একাউণ্ট খোলে তেন্তে পাব বিশ লাখ টকাৰ সুবিধা যদি আপুনি চাকৰি কৰে তেন্তে এই বেংকত একাউণ্ট খুলিব পাৰে এই একাউণ্টৰ নাম পি এন বি মাই চেলাৰী একাউণ্ট ইয়াত বেংকৰ ফালৰ পৰা গ্ৰাহকক বিভিন্ন ধৰণৰ সুবিধা প্ৰদান কৰা হৈছে আহক জানো এই একাউণ্টৰ বিষয়ে পি এন বি এ দিব এইসমূহ সুবিধা অৰ্থাৎ পাঞ্জাৱ নেশ্যনেল বেংকে কিন্তু এইসমূহ সুবিধা দিব কি কি সুবিধা দিব আহক জানি লওক পি এন বিৰ মতে নিজৰ দৰমহা আৰু ভালদৰে মেনেজ কৰিবলৈ বিচাৰে তেন্তে আপুনি পি এন বি মাই চেলাৰী একাউণ্ট খোলক ইয়াৰ সৈতে ব্যক্তিগত দুৰ্ঘটনা বীমাৰ সৈতে আভাৰড্ৰাপ আৰু চুইপৰ সুবিধা লাভ কৰিব জানক কেনেকৈ আপোনালোকে বিছ লাখ টকাৰ সুবিধা পাব এই বিষয়ে কিন্তু ইয়াতে দিয়া হৈছে পি এন বি এ নিজৰ দৰমহা একাউণ্টত থকা সকলৰ ইঞ্চুৰেঞ্চ কভাৰৰ সহ বিভিন্ন সুবিধা প্ৰদান কৰি আছে জিৰ' বেলেঞ্চ আৰু জিৰ' কোৱাৰ্টাৰলি এভাৰেঞ্চ বেলেঞ্চৰ সুবিধা থকা পি এন বি মাই চেলাৰী একাউণ্ট খুলিলে গ্ৰাহকে বিছ লাখ টকাৰ পাৰ্চনেল এক্সিডেণ্ট কভাৰ লাভ কৰিব এই একাউণ্টৰ চাৰিটা কেটেগৰী আছে এই একাউণ্টত দহ হাজাৰৰ পৰা পঁচিছ হাজাৰ প্ৰতিমাহ দৰমা পোৱা গ্ৰাহকসকলে চিলভাৰ কেটেগৰীত ৰখা হৈছে তাৰপিছত দেউতা চাওক ইয়াৰ উপৰিও যিসকল নেকি পঁচিছ হাজাৰ এক টকাৰ পৰা পঁচত্তৰ হাজাৰ দৰমহা পায় সেইসকলক গ'ল্ডেন কেটেগৰীত ৰখা হৈছে আৰু যিসকল নেকি পঁচত্তৰ হাজাৰৰ পৰা ডেৰ লাখ টকালৈকে দৰমহা পায় সেইসকলক প্ৰিমিয়াম কেটেগৰীত ৰখা হৈছে আৰু যিসকলে ডেৰ লাখ ওপৰত পায় সেইসকলক প্লেটিনিয়াম কেটেগৰীত ৰখা হৈছে কেনেকৈ পাব তিনি লাখ টকাৰ সুবিধা এই বিষয়ে কিন্তু ইয়াতে জনোৱা হৈছে আপোনাক জনাওঁ যে বেংকৰ ফালৰ পৰা গ্ৰাহকক অভাৰড্ৰপৰ সুবিধা দিয়া হয় আৰু আপোনালোকে সকলোৱে জানে যে বেংকৰ ফালৰ পৰা কিন্তু অভাৰড্ৰপৰ সুবিধা দিয়া হয় চিলভাৰ কেটেগৰী গ্ৰাহকে পঞ্চাছ হাজাৰ টকালৈ অভাৰড্ৰপৰ সুবিধা পাব ইয়াৰ উপৰি গ'ল্ডেন কেটেগৰী গ্ৰাহকে ডেৰ লাখ টকালৈকে পাব আৰু যিসকল নেকি দুই লাখ পঁচিছ হাজাৰ প্লেটিনিয়াম কেটেগৰী গ্ৰাহকে তিনি লাখ টকালৈ কিন্তু অভাৰড্ৰপৰ সুবিধা লাভ কৰিব এই লিংকত ক্লিক কৰে কৰক আৰু এই যিটো লিংক দি আছে এই লিংকত ক্লিক কৰি কিন্তু আপোনালোকে সবিশেষ জানিব পাৰিব যদি আপুনি এজন পাঞ্জাৱ নেশ্যনেল বেংকৰ গ্ৰাহক হয় তো আশা কৰোঁ আপোনাক নিশ্চয় দিনটোৰ এটা প্ৰথম গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিলে বোলক আজিৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ আজিৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ সেইসকলৰ বাবে যিসকলৰ ঘৰত নেকি ৰেচন কাৰ্ড আছে লগতে যদি আপোনালোকৰ ঘৰত এল পি জি চিলিণ্ডাৰ এইবাৰ ৰেচনৰ প্লেন তৈয়াৰ কৰিছে চৰকাৰে অইল মাৰ্কেটিয়ে ৰেচন দোকানৰ পৰা সৰু এল পি জি চিলিণ্ডাৰ বিক্ৰীৰ প্ৰস্তাৱ দিছে প্ৰস্তাৱত ইচ্ছুক ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহ এই প্ৰজেক্টৰ বাবে দৰকাৰী সহায়তা প্ৰদান কৰা হব যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকে এতিয়া ৰেচন দোকানৰ পৰাই কিন্তু চিলিণ্ডাৰ অৰ্থাৎ গেছ চিলিণ্ডাৰ আৰু ইয়াৰ কাম কাজ চলি আছে বুলি কোৱা হৈছে সৰু এল পি জি ব্যৱহাৰকাৰীসকলৰ বাবে ভাল খবৰ এতিয়াৰ পৰা গেছ চিলিণ্ডাৰৰ বাবে চিন্তা কৰিব নালাগে শীঘ্ৰেই ৰেচন দোকানৰ পৰা ক্ৰয় কৰিব পাৰিব সৰু চিলিণ্ডাৰ ৰেচন দোকানৰ মাধ্যমেৰে আৰ্থিক সেৱা আৰু সৰু চিলিণ্ডাৰ বিক্ৰী কৰাৰ বিষয়ে পৰ্যালোচনা কৰিছে কেন্দ্ৰীয় চৰকাৰে অৰ্থাৎ সৰু যিসমূহ চিলিণ্ডাৰ আছে সেইসমূহ চিলিণ্ডাৰ চৈধ্য দশমিক পাঁচ কিলোগ্ৰামৰ চিলিণ্ডাৰ নহয় কিন্তু আপোনালোকে সৰু চিলিণ্ডাৰসমূহ আপোনালোকে ৰেচন দোকানৰ পৰা ল'ব পাৰিব এক মিডিয়া ৰিপ'ৰ্ট অনুসৰি চৰকাৰী ৰেচন দোকানৰ আৰ্থিক সেৱা দিয়াৰ বাবে ফুড চিকিউৰিটিৰ সুসংঘ পাণ্ডে সম্প্ৰতি বিভিন্ন ৰাজ্য চৰকাৰৰ বিষয়ৰ সৈতে ভাৰ্চুৱেল বৈঠক কৰিছিল বৈঠকৰ প্ৰস্তাৱ ৰখা হৈছিল যে পেট্ৰলিয়াম সংস্থাৰ সৈতে বৈঠক ইলেক্ট্ৰনিক এণ্ড অইল ফাইনেন্স আৰু পেট্ৰলিয়াম এণ্ড নেশ্যনেল গেছ মন্ত্ৰালয়ৰ অধিকাৰীসকলে এই বৈঠকৰ উপস্থিত আছিল আই অ' চি এল বি পি চি এল এইচ পি চি এল আৰু চি এছ চিৰ বিষয়েও উপস্থিত আছিল বৈঠকত অইল মাৰ্কেটিং সংস্থাৰ প্ৰতিনিধিয়ে চৰকাৰী ৰেচন দোকানৰ পৰা সৰু এল পি জি চিলিণ্ডাৰ বিক্ৰী প্ৰস্তাৱ দিছে প্ৰস্তাৱত ইচ্ছুক ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ এই প্ৰজেক্টৰ বাবে দৰকাৰী সহায় প্ৰদান কৰা হ'ব বুলিও তেওঁলোকে ঘোষণা কৰিছে ইয়াৰ লগতে লাভ কৰিব মুদ্ৰা লোনৰ সুবিধা চৰকাৰী ৰেচন দোকানৰ জৰিয়তে আৰ্থিক সেৱা বা বিক্ৰী প্ৰস্তাৱ ডিপাৰ্টমেণ্ট অৱ ফাইনেন্সিয়েল চাৰ্ভিছৰ প্ৰতিনিধিয়ে জনাইছে যে ইচ্ছুক ৰাজ্যসমূহৰ সৈতে কো অৰ্ডিনেট কৰি সহায়তা প্ৰদান কৰা হ'ব ৰেচন দোকানৰ মাধ্যমেৰে মুদ্ৰা লোন দিয়াৰ বিষয়ে চিন্তা চৰ্চা কৰিছে চৰকাৰে তো আশা কৰোঁ আপোনালোকে নিশ্চয় ইয়াৰ দুটা গুৰুত্বপূৰ্ণ বিষয় বুজিয়েই পাইছে প্ৰথমটো হ'ল যে এতিয়াৰ পৰা ৰাজ্য চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে বা এটা বৈঠকত তেওঁলোকে আলোচনা কৰিছে যে ৰেচন দোকানৰ সমূহৰ পৰা কি কৰা হ'ব সৰু গেছ চিলিণ্ডাৰসমূহ যোগান ধৰা হ'ব ইয়াৰ লগতে আন এটা গুৰুত্বপূৰ্ণ বিষয় সেইটো আটাইতকৈ ভাল লাগিছে সেইটো হ'ল যে আপোনালোকে এতিয়াৰ পৰা যদি বিচাৰে তেনেহ'লে ৰেচন দোকানৰ পৰা কি কৰিব পাৰিব লোন ল'ব পাৰিব কিন্তু এতিয়ালৈকে কিন্তু এই কাম কাজ আৰম্ভ হোৱা নাই বা লোন দিয়া আৰম্ভ হোৱা নাই যেতিয়া এনেকৈ আৰম্ভ তেতিয়া আপোনালোকে সকলোৱে জানিব পাৰিব তো গতিকে আশা কৰোঁ আপুনি নিশ্চয় জানিব পাৰিলে বোলক আজি তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো লৈ আগবাঢ়োঁ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰত কি ওলাইছে চাওক এল পি জি চিলিণ্ডাৰৰ দাম বাঢ়াৰ সম্ভাৱনা হিন্দুস্তান টাইমছ ৰিপৰ্ট অনুসৰি নৱেম্বৰ মাহত বাঢ়িব পাৰে গেছ চিলিণ্ডাৰৰ দাম পি টি আৰ মতে আণ্ডাৰ ৰিকভাৰী এশ টকা প্ৰতি চিলিণ্ডাৰত মাৰিব পাৰে দাম তো আশা কৰা আপুনি নিশ্চয় বুজিয়ে পাইছে আজি তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো ইয়াতে কি কৈছে এল পি জি চিলিণ্ডাৰ দাম বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে এই নৱেম্বৰ মাহতে ইয়াতে চাওক এশ টকালৈকে বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে হিন্দুস্তান টাইম ৰিপৰ্টৰ অনুসৰি এই বিষয়েও জানিবলৈ দিছে ত' ফাৰ আশা কৰা আপুনি নিশ্চয় জানিব পাৰিলে বোলক আজি চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো সেইসকলৰ বাবে যিসকল নেকি ৰেল বৰ্মাণ কৰে সেইসকলৰ বাবে চাওক চলিব স্পেচিয়েল ট্ৰেইন ভাৰতীয় ৰেলৱে ঘোষণা কৰিছে যে নৱেম্বৰ মাহত দীপাৱলীৰ চ'ট আৰু অন্যান্য উৎসৱৰ সময়তে বিশেষ ট্ৰেইন চলিব ইয়াৰ কিছুমান ট্ৰেইন এক নম্বৰৰ পৰা চলিব আজিৰ অন্তিমটো গুৰুত্বপূৰ্ণ খবৰ বিনিয়োগকাৰীসকলৰ বাবে ভাল খবৰ নৱেম্বৰ মাহত বিনিয়োগকাৰীলৈ আহিব পাৰে সুখবৰ এক নৱেম্বৰ পলিচী বজাৰ ইঞ্চুৰেঞ্চ পাব্লিক অফাৰ আৰম্ভ হ'ব তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ তো এই খবৰকেইটাৰ ভিতৰত কোনটো খবৰ আটাইতকৈ ভাল লাগিছে নিশ্চয় কমেণ্টত জনাব লগতে আগলৈ এনেকুৱা হেল্পৰ গুৰুত্বপূৰ্ণ খবৰসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব